বাংলাদেশত হিন্দুৰ ওপৰত অত্যাচাৰৰ আৰত বিদেশী শক্তি ভাৰত বাংলাদেশৰ শত্ৰু এই ধাৰণাৰ বৃদ্ধিয়ে মাতিব বিপদ পাকিস্তানৰে মিলি বাংলাদেশে ভাৰতৰ উন্নতিত জন্মাব পাৰে ব্যাঘাত দশমীৰ ভাষণত বাংলাদেশক লৈ উদ্বিগ্নতা প্ৰকাশ ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ মুৰব্বী মোহন ভাগৱতৰ আৰ্জিকৰ কাণ্ডক আমাৰ সমাজৰ কলংক আখ্যা ভাগৱতৰ নাগপুৰত বিজয়া দশমীৰ ভাষণত ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ মুৰব্বী মোহন ভাগৱতে বাংলাদেশৰ শেহতীয়া পৰিস্থিতিক লৈ প্ৰকাশ কৰে গভীৰ উদ্বিগ্নতা अब वहां चर्चाएं ऐसी चलती है बांग्लादेश में कि भारत से हमको खतरा है और भारत से खतरा है इसलिए पाकिस्तान को साथ लेना चाहिए वही हमारा प्रामाणिक मित्र है और दोनों मिलके क्योंकि उनके पास न्यूक्लियर वेपन्स है हम भारत को रोक सकते हैं राजनैतिक अस्थिरता प्रतिवेशी राष्ट्रखनत भारतक बांग्लादेशर शत्रु बुली एक भयंकर धारणा सृष्टि करिछे आरु यार परिणतित পারমাণবিক রাষ্ট্র পাকিস্তানের হইতে বাংলাদেশে এক বিপজ্জনক মিত্রতা গড়ি তুলি ভারতক নিয়ন্ত্রণের চেষ্টা চলাব পারে বলেও আশঙ্কা ব্যক্ত করে ভাগবতে তেও লগতে উল্লেখ করে যে কেনেকৈ এনে বিভাজনকারী অপপ্রচারে আঞ্চলিক শান্তিত ব্যাঘাত জন্মার লগতে শত্রুতাত ইন্ধন যোগায় বিজয় দশমীর ভাষণত বাংলাদেশত হিন্দুসকলের উপর হওয়া অত্যাচারক গরিহণা দি ভাগবতে কয় বাংলাদেশত যি ঘটিল তার তাৎক্ষণিক কারণ থাকিব পারে কিন্তু মূল বিষয়টো হল বারে বারে হিন্দুর বিরুদ্ধে হওয়া অত্যাচার এই অমূলক হিংসা যেতিয়ালৈ চলি থাকিব তেতিয়ালৈকে কেবল হিন্দুয়ে নহয় সকলো সংখ্যালঘুর বিপদ অনিবার্য পহিলি বার ওয়াহা কা হিন্দু সংগঠিত হোকার আপনে বচাও মে রাস্তে পর আয়া ইসলিয়ে কুছ বচাও হো গিয়া পরন্তু কহিঁ কোই গড়বড় হো দুর্বলো পর আপনা গুসা নিকালনে কি ই জো কট্টরপন কি প্রবৃত্তি হ্যায় वो प्रवृत्ति जब तक वहां विद्यमान है तब तक वहां की हिंदू क्या वहां के सभी अल्पसंख्यक उनके सर पे खतरे की तलवार लटकी रहेंगी यार बाबे विश्व हिंदू हकलक एकत्रित और शक्तिशाली हर आह्वान जनाए भागवते भागवतर मंतव्य दुर्बलता कोनो विकल्प हब नारे कि दुर्बल रहना अपराध है हम अगर दुर्बल है असंगठित है तो उसका मतलब हम अत्याचार को निमंत्रण दे रहे निजर भाषणत कोलकातार आर्जिकर कांडर प्रसंगत মমতা সরকারক কটাক্ষ আরএসএস প্রধান জনর ভাগবতে কয় যে এনে ঘৃণনীয় কাণ্ড আমার সমাজের বাবে কলঙ্ক এনে ঘটনা ঘটিবলৈ দিয়া উচিত নহয় আৰু ঘটিলে সকলোৱে একেলগে তার মোকাবিলা কৰিব লাগে কিন্তু পশ্চিমবঙ্গত অপরাধীক সুরক্ষা দিয়ার চেষ্টা চলা বুলিও হরব হয় মোহন ভাগবত ইফালে সফলতাৰে কাশ্মীৰত নিৰ্বাচন অনুষ্ঠিত হৈ যোৱাৰ বাবে বিশ্বতে ভাৰতৰ খ্যাতি বৃদ্ধি পোৱা বুলিও বিজয়া দশমীৰ অনুষ্ঠানত মন্তব্য কৰে আৰএছএছ প্ৰধানজনে উল্লেখযোগ্য যে প্ৰতি বছৰে বিজয়া দশমীত স্বয়ংসেৱক সংঘৰ হৰসংঘ চালকজনে নিজৰ ভাষণত সংঘৰ সদস্যসকলৰ লগতে সহযোগী সংস্থাসমূহক আটাইতকৈ গুৰুত্বপূৰ্ণ নিৰ্দেশ প্ৰদান কৰে নাগপুৰত অনুষ্ঠিত ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ বিজয়া দশমীৰ অনুষ্ঠানত এইবাৰ মুখ্য অতিথিৰূপে উপস্থিত থাকে ইছৰোৰ প্ৰাক্তন অধ্যক্ষ ডক্টৰ কাপিলিল ৰাধাকৃষ্ণন নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে স্টোরও পাব এই নিউজ 18 অ্যাপ।